মিনিটৰ পিছত দেখত নেটৰ ধামাকা। এখন জাননীতে বাতিল UGC নেট পৰীক্ষা। এটা নিৰ্দেশনাত 9 লাখৰো অধিক পৰীক্ষাৰ্থীৰ হাহাকাৰ। নীট পৰীক্ষাৰ বিসংগতিক লৈ দেশজুৰি আন্দোলনমুখৰ হৈ থকাৰ সময়তে বুধবাৰে কেন্দ্ৰীয় শিক্ষামন্ত্ৰীয়ে বাতিল কৰিলে UGC নেট পৰীক্ষা। 18 জুনত সম্পন্ন হৈছিল UGC নেট পৰীক্ষা। পৰীক্ষাৰ এদিন পিছতে বাতিল কৰিলে চৰকাৰে। পৰীক্ষাত কেলেংকাৰী হোৱাৰ খবৰ লাভ কৰাৰ লগে লগে বাতিল কৰে UGC নেট পৰীক্ষা। চৰকাৰে জাৰি কৰা জাননী মতে ইণ্ডিয়া চাইবাৰ ক্ৰাইম কোঅৰ্ডিনেশ্যন চেণ্টাৰৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিতে বাতিল কৰা হয় 2014ৰ জুন মাহৰ UGC নেট পৰীক্ষা। তাৰ পিছতেই ঘটনাৰ তদন্তৰ বাবে দায়িত্ব দিয়া হয় CBI। হঠাৎ পৰীক্ষা বাতিলৰ পিছতে দেশজুৰি বহু ঠাইত ক্ষুব্ধ ছাত্ৰই প্ৰতিবাদ সাব্যস্ত কৰে। ধাৰাবাহিকভাৱে দুটা প্ৰধান পৰীক্ষাত গুৰুতৰ বিসংগতি হোৱাত বিৰোধীয়েও চেক বুজি জব্দ কৰিব বিচাৰিছে কেন্দ্ৰীয় চৰকাৰক। ৰাহুল গান্ধীয়ে কয় যে এই চৰকাৰখন জৰ্জৰিত হৈ পৰিছে। ৰাহুলে কয় যে মানুহে বুজি পাইছে যে ৰাইজে এতিয়া এক দুৰ্যোগৰ সন্মুখত পৰিছে। মধ্যপ্ৰদেশ, গুজৰাট আৰু উত্তৰ প্ৰদেশৰ পৰাই এইবোৰ কাণ্ড ঘটি আছে বুলি অভিযোগ কৰে ৰাহুল গান্ধীয়ে। এটা সংগঠনে শিক্ষা ব্যৱস্থাটো জব্দ কৰি ৰাখিছে বুলিও গুৰুতৰ অভিযোগ কৰে ৰাহুল গান্ধীয়ে। এই নীট আৰু নেটৰ বিসংগতিৰ বিষয়টো সংসদত উত্থাপন কৰা হ'ব বুলিও কয় কংগ্ৰেছৰ নেতাজনে। जो हिंदुस्तान में पेपर लीक हो रहे हैं उसको नरेंद्र मोदी रोक नहीं पा रहे हैं या रोकना नहीं चाहते हैं। नुकसान स्टूडेंट्स का होता है, जो हिंदुस्तान के स्टूडेंट्स हैं। मैं जानता हूं कि आप इन एग्जाम्स के लिए महीनों सालों काम करते हो, ये आपका फ्यूचर है और आपके फ्यूचर से खिलवाड़ किया जा रहा है। मध्य प्रदेश में व्यापम हुआ और अब उस व्यापम को नरेंद्र मोदी जी और उनकी सरकार पूरे देश में फैलाने का काम कर रही है। नीट के द्वारा लगभग 24 लाख बच्चों को बेसहारा छोड़ दिया है और अभी नेट के परीक्षा के द्वारा लगभग 9 लाख बच्चों को बेसहारा और अकेले और बेबस छोड़ दिया है। मैं तो शुक्रिया अदा करना चाहूँगा राहुल गांधी जी का, जिन्होंने हमें निर्देश दिया है कि कल देश भर में बच्चों के साथ खड़े होकर हमें सड़क पर अपना विरोध जताना है। राहुल गांधी जी इन बच्चों की आवाज़ सदन में उठाएंगे। मैं समझ नहीं सकता कि ये सरकार दोहरी नीति क्यों अपना रही है। जहां पर नेट के परीक्षा को वो रद्द कर रही है, वहीं पर वो नीट के परीक्षा को रद्द करना नहीं चाहती, तो ये दोहरी नीति क्यों। ইপিনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমগ্ৰ বিষয়টোক মৌন হৈ থকাৰ বাবে সমালোচনা কৰিছে মল্লিকাৰ্জুন খৰ্গেই। পৰীক্ষা পে চৰ্চা কৰা মোদীয়ে নীট কেলেংকাৰীৰ চৰ্চা কৰাও ভাল বুলি কটাক্ষ কৰে কংগ্ৰেছৰ সভাপতিজনে। অৱশ্যে চৰকাৰে দাবী কৰে যে 9 লাখ শিক্ষাৰ্থীৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়ে নেটৰ পৰীক্ষা বাতিল কৰিছে চৰকাৰে। ইপিনে নেট বাতিল কৰাৰ দৰে নীট পৰীক্ষাও বাতিল কৰিবলৈ দাবী জনাইছে বহু সংগঠন আৰু ছাত্ৰই। নেট বাতিলৰ দাবীত বৃহস্পতিবাৰে দিল্লীত NSUI আৰু AISE প্ৰতিবাদ সাব্যস্ত কৰে। NSUI কৰ্মীয়ে দিল্লীৰ ৰাজপথত গাড়ীৰ ওপৰত উঠি টকা বিলাই প্ৰতিবাদ কৰে। আনহাতে AISE শাস্তি ভৱনৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰি নীট পৰীক্ষাৰ বাতিলৰ দাবী জনায়। ইয়াৰ মাজতে MBBS পাঠ্যক্ৰমৰ বাবে কাউন্সিলিঙে কোনো কাৰণতে বন্ধ নহয় বুলিও আকৌ এবাৰ স্পষ্ট কৰি দিলে উচ্চতম ন্যায়ালয়ে। আনহাতে নীট পৰীক্ষাত প্ৰশ্নকাকত ফাদিল হোৱাক লৈ চৰ্চালৈ অহা বিহাৰৰ কেন্দ্ৰৰ সম্পূৰ্ণ তথ্য বিচাৰিছে কেন্দ্ৰীয় চৰকাৰে। আগন্তুক শুনানিত নীটক লৈ উচ্চতম ন্যায়ালয়ে কি ৰায় দিয়ে সেয়া হ'ব লক্ষণীয়। কিন্তু নেট পৰীক্ষাৰ বিসংগতিৰ তদন্তৰ দায়িত্ব দিয়া হৈছে CBIক। লগতে অচিৰে নেট পৰীক্ষা নতুনকৈ হ'ব বুলিও ঘোষণা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।